Love you. Hey, what's up guys? I am back with a new video. So আজি ভিডিওটোত মই মোৰ Royal Enfield Himalayan rear tire to change কৰিবলৈ গৈ আছো। এইটো কম্পেটিটিভ টায়াৰটো হয় C8 actiGRIP। এইটো টায়াৰত প্ৰায় 12000 কিলোমিটাৰ মান চলিল। এতিয়া টায়াৰটো worn out হৈ যোৱাৰ বাবে মই চেঞ্জ কৰিবলৈ আহিছো। আসলতে টায়াৰ মাইলেজটো কমপ্লিট ৰাস্তাৰ ওপৰতে নিৰ্ভৰ কৰে। মই য'ত নৰ্মেলি চলাই থাকোঁ সেইবিলাক হৈছে আপোনাৰ 50% অফ ৰোড আৰু 50% অন ৰোড। আসলতে 11,000-12,000 কিলোমিটাৰ এটা ডিচেণ্ট টায়াৰ মাইলেজ। ইমান একো ভালো নহয়, ইমান একো বেয়াও নহয়। মই মোৰ ফ্ৰেণ্ড দুজনমানকো সুধি চাইছিলোঁ তেওঁলোকৰ কিমান দিন গ'ল টায়াৰে কিমান মাইলেজ দিলে। তেতিয়া গম পালোঁ 11,000-12,000 কিলোমিটাৰটো ডিচেণ্ট আৰু। মই ঘৰৰ পৰা আহোঁতে এটা টায়াৰৰ কথা প্লেন কৰি আহিছোঁ আহোঁতে। দেখা যাওক কি হয়। যি কি নহওক, যি টায়াৰেই নলগাওঁ, ভিডিঅ'টোৰ শেষত মই সেই টায়াৰটো কেলৈ লগালোঁ তাৰ বিষয়ে জনাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আমাৰ ডেষ্টিনেশ্যন পাই গ'লি। এই টায়াৰ কণ্ডিশ্যন চব একদম টপা হৈ গ'ল টায়াৰ। নৰ্মেলি এনেই একো প্ৰব্লেম নহয়, অন ৰোডত একো প্ৰব্লেম নহয়, কিন্তু অফ ৰোডত মানে একদম একে জেগাতে ঘূৰিয়ে থাকে টায়াৰ। কল কৰিছিলোঁ মই দুদিনমানৰ আগতে অঁ 120/90 হিমালয়ান R17। চ' মই এপ'লো এইটো actiGRIP R6 এই টায়াৰটো লৈছোঁ। তেওঁলোকে মোক শ্বপ এখনৰ কথা কৈ দিছে য'ত মই এইটো ফিটিং কৰিব পাৰিম। চ' বলক। চ' টায়াৰ লগোৱা হৈ গ'ল। এতিয়া অলপ শান্তিপূৰ্ণ জেগা এডোখৰত ৰৈ পেলাই কথা পাতিম। চ' বলক। চ' এইটো এটা পিছফুল লোকেশ্যনত আহি ৰ'লোহি, ঘৰ পালোহি আৰু প্ৰায়। ছানছেট প্ৰায় হ'লেই আৰু এয়া ছানছেটৰ পাছৰ এয়া আকাশখন। একচুৱেলি মই C8 actiGRIP আৰু এপ'লো এই actiGRIPটোৰ মাজত মোৰ অলপ কনফিউজন আছিল, কোনটো লওঁ ভাবি আছিলোঁ। তাৰপিছত অলপ ৰিচাৰ্জ কৰি গম পালোঁ যে এই যোনটো এপ'লো actiGRIPটো সেইটো অফ ৰোডিঙৰ কাৰণে বেছি ভাল হয় C8টোতকৈ। সেইবাবে মই এইটো চিলেক্ট কৰিলোঁ। একচুৱেলি টায়াৰটোৰ যোনটো এই মিড পৰ্চনটো একচুৱেলি আপোনাৰ অফ ৰোডিঙৰ কাৰণে এই মিড পৰ্চনটো আপোনাক অফ ৰোডিঙত সহায় কৰে, আৰু এই ছাইডকেইটাই আপোনাৰ অন ৰোডত। এই C8টোৰ যোনটো মিড পজিশ্যনটো তাতকৈ আমাৰ এই এপ'লোটোৰ actiGRIPটো বেছি ভাল হয়, সেইবাবে মই এইটো চিলেক্ট কৰিলোঁ। তাৰোপৰি মোৰ ফ্ৰেণ্ড অভিলাষেও মোক ছাজেষ্ট কৰিলে যে এপ'লো টায়াৰটো ল'বলৈ। চ' ইয়াতে থেংকছ টু অভিলাষ। প্ৰাইচৰ কথা পাহৰি গৈছিলোঁ। প্ৰাইচটো আপোনাৰ 3,000 ৰুপিজ হ'ল ফিটিং প্ৰাইচৰ লগাই। চ' সেয়াই, এইটো ভিডিঅ'ত ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিল তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব। So ride safe and follow traffic rules. Thank you.